হেল্ল' ভাইটি ভণ্টিসকল তোমালোকক বেটাৰমেন ইউটিউব চেনেললৈ পুনৰ স্বাগতম জনাইছোঁ আজি আকৌ আমাৰ কাৰ্বন অধ্যায়টোৰ নেক্সট অংশটোলৈ আহিছোঁ অ'কে ছ' ইয়াৰ আগত কাৰ্বনৰ যিখিনি কথা পঢ়িলোঁ তোমালোকে আগৰ ভিডিঅ'টোত চাই ল'ব পাৰা ইয়াৰ আগৰ ভিডিঅ'টোত ত' ইয়াৰ আগৰ ভিডিঅ'টোত দেখা চাই ল'লে আমি তালৈ কি হ'লে পঢ়িছিলোঁ যে আমি অ'কে সম্পৃক্ত আৰু অসংপৃক্ত কাৰ্বনৰ লৈ পঢ়িলো অকে ত' আজি আমি পঢ়িম কাৰ্বনৰ কিছুমান গঠন অ'কে ত' কাৰ্বন কি কি ধৰণে গঠিত হৈ থাকে মানে কাৰ্বনৰ যৌগসমূহ অ'কে ত' কাৰ্বনৰ যৌগসমূহ সাধাৰণতে তিনি ধৰণৰ গঠন থাকে হ'ব ত' তিনি ধৰণৰ গঠন কেনেকুৱা অ'কে ত' তোমালোকৰ ফাৰ্ষ্ট যিটো হেৰি আছিলে গঠন আছিলে সেইটো প্ৰথমটো আছিল তোমালোকৰ শৃংখল অ'কে ত' শৃংখলৰ ভিতৰত তোমালোকৰ আহিব তাক আমি ক'ব পাৰোঁ যে কি চেইন ষ্ট্ৰাকচাৰ ইংলিছত তাক আমি ক'ম ছেইন ষ্ট্ৰাকচাৰ তাক আমি ক'ম ইংৰাজীত ছেইঞ্জ ষ্ট্ৰাকচাৰ হ'ব অ'কে ত' তাৰে দুই নম্বৰটো হ'ল তোমালোকৰ শাখা শৃংখল অ'কে শাখা শৃংখল অকে ত' শাখা শৃংখলক আমি ক'ম ব্ৰাঞ্চ ষ্ট্ৰাকচাৰ কি বুলি ক'ম ষ্ট্ৰাকচাৰ অকে যেনেকে আমি শাখাবিলাকক ব্ৰাঞ্চ বুলি কওঁ তিনি নম্বৰত তোমালোকৰ আহিব বলাইকাৰ অকে বলাইকাৰ ষ্ট্ৰাকচাৰ আহিব তোমালোকৰ বলাইকাৰ এতিয়া বলাইকাৰ শৃংখলৰ ভিতৰত তোমালোকে আমাৰ ইংৰাজীত তাক কি বুলি কওঁ যে ৰিং ষ্ট্ৰাকচাৰ কি ষ্ট্ৰাকচাৰ ৰিং ষ্ট্ৰাকচাৰ অ'কে এই তিনি ধৰণৰ তোমালোকৰ শৃংখল তোমালোকে দেখিব পোৱা ঠিক আছে চ' শৃংখল বুলি কোৱাৰ লগে লগে আমাৰ কিহৰ কথা ক'লোঁ যে আমাৰ তিনিটা ধৰণৰ ষ্ট্ৰাকচাৰ আছে ঠিক আছে এতিয়া আমি এই তিনিটা ষ্ট্ৰাকচাৰ কিনো হয় আমি থুলমূলকৈ জানি লওঁ হা অ'কে তো প্ৰথমতে আমাৰ ফাৰ্ষ্টটো লোৱা ফাৰ্ষ্টটো চাওঁ আমি শৃংখল অ'কে চেইন ষ্ট্ৰাকচাৰ বুলি কোৱাৰ লগে লগে তোমালোকে চাব লাগিব ই এটা কি আছে শৃংখল কি শৃংখল চেইন ষ্ট্ৰাকচাৰ চেইন ষ্ট্ৰাকচাৰ বুলি কোৱাৰ লগে লগে তোমালোকে এনেকৈ মন কৰিবা যে কাৰ্বনবিলাক এনেকৈ তোমাৰ চেইনৰ দৰে থাকে বুজি পাইছা এনেকৈ এটা চেইন ষ্ট্ৰাকচাৰ হৈ থাকে ধৰিব পাৰিছা ই হ'ব পাৰে দুটা তিনিটা বা তাতোধিক হ'ব পাৰে ঠিক আছে চ' এতিয়া তোমালোকৰ ইয়াত বাকী ইয়াৰ যিবিলাক যোৰ্যতা পূৰাবৰ কাৰণে ইয়াতে আমাৰ হাইড্ৰজেনবিলাক আমাৰ লগাই দিব পাৰোঁ তো এতিয়া মই তোমালোকক একদম একদম চিম্পল ষ্ট্ৰাকচাৰটো দেখুৱাই দিছোঁ অ'কে এইটো আমাৰ চেইঞ্জ ষ্ট্ৰাক ইয়াতে তোমালোকে যদি হাইড্ৰজেন বা অন্য তোমাৰ লগাই দিয়া তেতিয়াহ'লে ই হৈ যাব চেইঞ্জ ষ্ট্ৰাকচাৰ ইয়াতে আমি কি লগাই পূৰাব পাৰোঁ হাইড্ৰজেনবিলাক পূৰাই দিব পাৰোঁ ঠিক আছে চ' এনেকুৱা ধৰণৰ ষ্ট্ৰাকচাৰবিলাকক আমি ক'ম চেইন ষ্ট্ৰাকচাৰ এনেকে ঠিক আছে চ' এনেকৈ আমি হাইড্ৰজেনটো পূৰাই দিব পাৰোঁ ঠিক আছে কি শৃংখল শাখা শৃংখল চেক্সট তোমালোকৰ আহা শাখা শৃংখলে তাক আমি ক'ম ব্ৰাঞ্চ ষ্ট্ৰাকচাৰ কি ষ্ট্ৰাকচাৰ বুলি ক'ম তাক আমি ব্ৰাঞ্চ ষ্ট্ৰাকচাৰ তো এই কিহৰ দৰে এই শাখা গঠিত কৰে কি অধিকৰ কৰে শাখা গঠিত কৰে এতিয়া যেনেকৈ শাখা কিহৰ যেনেকুৱা তোমালোকে এডাল গছ যদি চোৱা গছ এডালত কি থাকে এনেকৈ গছবিলাকত এনেকৈ শাখা থাকে নাই এনেকৈ গছবিলাকত শাখা থাকে নাই তো ইয়ো তেনেকুৱা শাখা গঠিত কৰিব এতিয়া শাখা গঠিত বা তেনেকুৱা ব্ৰাঞ্চ কেনেকৈ বনাব তোমালোকে চাবা ইয়াৰ আগত আমি পাইছিলোঁ এনেকৈ চেইঞ্জ ষ্ট্ৰাকচাৰ পাইছিলোঁ বুজি পাইছেনে তাৰে লগতে যদি আমি এনেকৈ কাৰ্বনৰ এনেকৈ যদি আকৌ কাৰ্বনবিলাক এনেকৈ আমাৰ শাখাৰ দৰে হৈ যায় তেতিয়া আমি তাক আমি ক'ম ব্ৰাঞ্চ ষ্ট্ৰাকচাৰ যদি ইয়াতে শাখা বনাব তেতিয়াহ'লে কি ষ্ট্ৰাকচাৰ বুলি কোৱা যাব তাক আমাৰ ব্ৰাঞ্চ ষ্ট্ৰাকচাৰ বা শাখা শৃংখল অ'কে এতিয়া তোমালোকে তাৰ কথা মন কৰিবা যদি কাৰ্বনবিলাকত এনেকৈ এইটো কথা ভালকৈ মন কৰিবা যদি কাৰ্বনবিলাকত এনেকৈ অকল হাইড্ৰজেন লাগি থাকে এনেকৈ যদি হাইড্ৰজেন বা অন্যান্য গ্ৰুপ ধৰা এনেকৈ আমাৰ ৱইটছ এনেকৈ যদি লাগি থাকে ইয়াক আমি শাখা বুলি নকওঁ কিন্তু ই দেখাত কিন্তু ব্ৰাঞ্চৰ দৰে আছে শাখা হৈ থকা নাই হয়নে শাখা হ'ব লাগিলে কি হ'ব লাগিব কাৰ্বনৰ বনাব লাগিব কাৰ্বনে কাৰ্বনে শাখা বনাব লাগিব বুজি পালানে ইয়াৰ মূল যিটো মৌল সেই মূল মৌলটো হ'ল কাৰ্বন ক্লিয়াৰ আছে তো এই কাৰ্বনটো কাৰ্বন মতেহে তোমাৰ শাখাটো হ'ব বুজি পাইছা অকলে যদি কি হাইড্ৰজেন বা সেয়াৰ লগত কৰিব যায় ই শাখা তাক শাখা শৃংখল বুলি আমি ক'ব নোৱাৰো এইটো আমাৰ কি শৃংখল হ'ব আমাৰ ন অকল ই চেইন ষ্ট্ৰাকচাৰ বনি আছে ঠিক আছে চ' এইটো বুজি পালা ঠিক আছে এতিয়া আমাৰ শাখা শৃংখল হৈ গ'ল ত' ইয়াৰ নেক্সট হ'ব তোমালোকৰ কি আছে তিনি নম্বৰটো মই কি বুলি কলো বলাইকাৰ বলাইকাৰ ত' বলাইকাৰ শৃংখল বুলি কোৱাৰ লগে লগে কি আহি যাব বলাইকাৰ শৃংখলত কোন আহি যাব ৰিং ষ্ট্ৰাকচাৰ বুলি কয় দেই তাক ইংৰাজীত কি বুলি কয় ৰিং ষ্ট্ৰাকচাৰ বুজি পালা ত' ইয়াক আমি ক'ম ৰিং ষ্ট্ৰাকচাৰ ঠিক আছে এতিয়া ৰিং বুলি কোৱাৰ লগে লগে তোমালোকে গম পাব পাইছা ৰিং ৰিং বা বলয় অ'কে বলয় মানে কি ৰিং মানে কি হয়নে অ'কে তো কেনেকুৱা ধৰণৰ ষ্ট্ৰাকচাৰ হ'ব যেনেকুৱা ধৰা ইয়াত কাৰ্বনবিলাক এনেকৈ যদি লগ লাগি কিহৰ দৰে বনাই আছে যেতিয়া এই বলাইকাৰ আকৃতি বনাব তাক আমি ক'ম ৰিং চিংটোৰ দৰে বনাইছে সেইটোক আমি ক'ম ৰিং ষ্ট্ৰাকচাৰ ঠিক আছে হ'ব চ' এনেকৈ আমাৰ তিনিটা ধৰণৰ তোমালোকে শৃংখল শিকিব পাৰিলা ঠিক আছে চ' তোমালোকে ভালকৈ চাই ল'বা যে শৃংখলটো কেনেকুৱা কেনেকুৱা ধৰণৰ আছে হ'ব তো শৃংখলখিনি শিকি লোৱাৰ পিছত ইয়াত তোমালোকৰ পাঠ্যপুথিত কেইটামান হেৰিত দিয়া আছে তোমালোকৰ কেইটামান পাঠ্যপুথিত কি কি দিয়া আছে আমি সেইটো চাই লওঁ অ'কে ত' আমি উদাহৰণস্বৰূপে তিনিটা উদাহৰণ তিনিটা শৃংখল শাখা শৃংখল আৰু বলয়াকাৰ শৃংখলৰ তিনিটা আমি উদাহৰণ ইয়াত চাম এতিয়া ঠিক আছে অ'কে ত' ফাৰ্ষ্টটো আমি চাম কিহৰ শৃংখল অ'কে আমি একদম চাৰিটা কাৰ্বনৰ লৈ লওঁ ত' চাৰিটা কাৰ্বন যদি মই এনেকৈ লৈ লওঁ তো এইটো কি হ'ব চাৰিটা কাৰ্বন হৈ গৈছে দেখিছা ত' চাৰিটা কাৰ্বন যদি আমি পূৰ কৰিব যাওঁ কিহেৰে পূৰ কৰিম হাইড্ৰজেনেৰে ত' হাইড্ৰজেনেৰে কেনেকৈ পূৰ কৰিম আমি সেইটো চাম চাবা তো এইখন কাম মই কৈছিলো নে ফাৰ্ষ্ট ভিডিঅ'টোত তোমালোকে চাই ল'ব পাৰা যে ফাৰ্ষ্ট ভিডিঅ'টোত কৈছিলোঁ যে কাৰ্বনৰ কেইটা যুজ্য়তা চাৰিটা যুয্যতা তো তাৰমানে ইয়াৰ চাৰিখন হাত আছে চাৰিখন হাত মানে কি বুজাইছে যে ই চাৰিটা বেলেগ বেলেগ মৌল ই ধৰি ৰাখিব বা মৌল হ'ব বেলেগ বেলেগ ধৰণৰ ই চাৰিটা ধৰি ৰাখিব পাৰে অ'কে তো ই এই কাৰ্বনটো কেইটা পাৰে চাৰিটা এটাটো অলৰেডি ধৰি আছে বেলেগ এটা কাৰ্বনক হয় ন তো তাৰ কেইখন বাকী থাকিল তিনিখন হাত বাকী থাকিল এই কাৰ্বনটো দুটা অক অলৰেডি ধৰি আছে এই দুটা ইতিমধ্যে সি ধৰি আছে তো তাৰ দুটাহে খালি থাকিল তো ইও দুটা ধৰি আছে তো ইয়াৰো দুখন খালী ইয়াৰ কিন্তু তিনিখন খালী হৈ গ'ল ঠিক আছে নাই চ' ইয়াৰে যদি গোটেইকেইটাত আমি হাইড্ৰজেন ভৰ্তি কৰি দিওঁ তো ইয়াত গোটেইকেইটাতে হাইড্ৰজেন ভৰ্তি কৰি দিলে ই এটা আমাৰ কি শৃংখল পালোঁ আমি ইয়াক অকল আমি নৰ্মেল সাধাৰণ শৃংখল এটা পালোঁ ঠিক আছে পিছ এই তাক আমি কি বুলি কৈছোঁ চেইঞ্জ ষ্ট্ৰাকচাৰ হ'ব তো এইটো আমি কি পালোঁ শৃংখল অ'কে ইয়াৰে নামটো তোমালোকে কেতিয়ালৈ মনত ৰাখিলে মনত ৰাখিলে ইয়াক আমি ক'ম বিউটেন বুলি কওঁ ইয়াক কি বুলি কওঁ বিউটেন বিউটেন মানে ইয়াৰ ইংলিছতে ক'ম আমি বিউটেন মই ইয়াৰ পিছৰ অংশত পিছৰ অংশত কাক কেনেকৈ কি নামেৰে নামাকৰণ কৰা হৈছে মই গোটেইখিনি বস্তু বুজাই দি আছোঁ তোমালোকে জাষ্ট এইটো জানি লৈ লোৱা অ'কে ত' এইটো কাৰ্বন চাৰিটাৰ এতিয়া বিউটেনৰ তোমাৰ আমাৰ তাৰ হেৰিটো কি হ'ব ফৰ্মুলাটো কি হ'ব এইটো কি কাৰ্বন চাৰিটা ত' চি ফ'ৰ আৰু হাইড্ৰজেন কেইটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচ ছয় সাত আঠ ন দহ ত' হাইড্ৰজেন আছে দহটা ঠিক আছে বুজি পালা এইটো হাইড্ৰজেন আছে দহটা অ'কে চ' এইটোৰে আমি যদি এই চাৰিটা কাৰ্বনৰ আমি যদি শাখা শৃংখল আঁকিব যাওঁ কেনেকুৱা বৈদ্যুতখন আমি শৃংখল আঁকিলোঁ এইটো আঁকিলোঁ আমি শৃংখলত আঁকিলোঁ এইটো শৃংখলৰ উদাহৰণত আঁকিলোঁ শাখা শৃংখলত আঁকিব গ'লে আমি পাম চাবা শাখা শৃংখলত আমি আঁকিব গ'লে পাম চাবা শাখা শৃংখল তো আমি আঁকিব গ'লে পাম কাৰ্বন কাৰ্বন অ'কে তো অ'কে তো আৰু এটা কাৰ্বন ক'ত লগাই দিলোঁ আমি ওপৰত লগাই দিলোঁ ত' তো শা শাখা শৃংখল হৈ গ'ল আৰু ইয়াৰে হাইড্ৰজেনকেইটা যদি পূৰ কৰি দিওঁ এইটো এইটো কাৰ্বনত তিনিটা হাইড্ৰজেন হ'ব এইটো কাৰ্বনতো তিনিটা হাইড্ৰজেন কাৰণ অলৰেডি এটা এটা হাত এইটো কাৰ্বনৰো তিনিখন হাত হ'ব তো তিনি গোটেইকেইটাতে হাইড্ৰজেন লগাই দিয়া ঠিক আছে চ' গোটেইকেইটাতে যদি আমি হাইড্ৰজেন লগাই দিওঁ তো তোমাৰ কিহৰ ষ্ট্ৰাকচাৰ হৈ গ'ল শাখা তো এইটো কাৰ্বনত এটা দুটা তিনিটা তো আৰু এটা হাইড্ৰজেন লাগিব তো হৈ গ'লনে তো এইটোৰে কি হ'ব চোৱাচোন ইয়াৰো কি হ'ব কাৰ্বন তিনিটা হ'ব কাৰ্বন চাৰিটা চৰি কাৰ্বন চাৰিটা আৰু হাইড্ৰজেন হৈ যাব তোমাৰ হাইড্ৰজেন হ'ব কেইটা দহটা ঠিক আছে ত' হাইড্ৰজেন হৈ যাব দহটা ক্লিয়াৰ ইয়াৰ আগৰ যিটো আছিলে এক দুই তিনি চাৰি ত' এনেকুৱা এই এইটোতো কেইটা আছিলে হাইড্ৰজেন ইয়াৰো ছিক্স চি ছিক্স আছিল ছিক্স চৰি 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 ত' চি ফ'ৰ আছিল আৰু এইচ টেন আছিল ত' এইটো ইয়াত এটা এটা ইয়াত এটা বৰ গুৰুত্বপূৰ্ণ কথা এটা জানিবলগীয়া আছে তোমালোকৰ অ'কে ছ'টো গুৰুত্বপূৰ্ণ কথাটো এইটোৱেই হ'ল ইয়াৰে চোৱাচোন ইয়াৰে আমাৰ ফৰ্মুলা দুইটাৰে একে দেখিছানে দুইটাৰে ফৰ্মুলা একে কিন্তু দুইটাৰে কি বেলেগ দুইটাৰে ষ্ট্ৰাকচাৰটো যিটো ধৰণ সেই দুইটাৰে গঠনৰ গঠনটো বেলেগ বেলেগ দেখিছানে দুইটাৰে গঠনটো বেলেগ বেলেগ ইয়াকে আমি কি বুলি কওঁ ত' ইয়াকে আমি বুলি কি বুলি কওঁ এনেকুৱা ধৰণৰ য'ত য'ত থাকিব যাৰ তাৰ ফৰ্মুলা দুটা একে দেখিছানে দুইটাৰে ফৰ্মুলা একে কিন্তু তাহাঁতৰ গঠন বেলেগ বেলেগ ইয়াতো হাইড্ৰ'জেনকেইটা দি লোৱা নাই তোমালোকে দি ল'বা তো ইয়াক আমি ক'ম সম কি বুলি কয় সময যুঁজি সময যুঁজি যৌগ আৰু ইংলিছত তাক কয় ষ্ট্ৰাকচাৰেল ষ্ট্ৰাকচাৰেল আইচ'মাৰ্চ ইহঁতক আইচ'মাৰ বুলি কয় আইচ'মাৰ্চ ঠিক আছে তো সমযুঁজি যৌগ বুজি পালা ত' এনেকুৱা ধৰণৰ বিলাকক আমি কি বুলি কওঁ সমযুঁজি যৌগ ঠিক আছে তোমালোকে এইটো বস্তু মন দিবা হ'ব তো এইটো গুৰুত্বপূৰ্ণ কথা এটা তোমালোকে মন দিবা ঠিক আছে অ'কে চ' আমি এইবাৰ আমি আহা তোমাৰ এইবাৰ আমি বলয়কাৰত যাওঁ ঠিক আছে ত' আমি বলয় আকাৰত তিনি নম্বৰ ধৰণটো আছিল অ'কে বলয় আকাৰত আমি চাওঁ বলয়কাৰত কি আছিলে বলয়কাৰ মানে বলয়কাৰ শৃংখল বলয়কাৰ শৃংখল মানে আমি আছিলে ৰিং ষ্ট্ৰাকচাৰ ত' ৰিং ষ্ট্ৰাকচাৰত আমি চাওঁ ৰিং ষ্ট্ৰাকচাৰত কি আছে দেই তো আমি তো ৰিং ষ্ট্ৰাকচাৰ এটা আঁকি চাওঁ ঠিক আছে চ' আমি ধৰা বেছি ডাঙৰ নাই আকৌ আমি ছটা কাৰ্বনৰ ৰিং ষ্ট্ৰাকচাৰ আঁকো ছটা কাৰ্বন দেখিছানে এনেকৈ যদি ছটা কাৰ্বন আমি এনেকৈ লগ লগাই দিওঁ চোৱাচোন ইয়াৰে আকৌ যদি ইয়াৰে ই এটা কাৰ্বন জকা হৈ আছে জকা মানে বুজি পাইছা নে কাৰ্বনৰ এটা কাৰ্বন জকা বুলি কয় কাৰণ ইয়াৰ সম্পূৰ্ণভাৱে হাইড্ৰজেনখিনি আমি এতিয়াও দিয়া নাই তো ইয়াৰে যদি সম্পূৰ্ণভাৱে হাইড্ৰজেনখিনি দিয়া যায় কি হ'ব চাওচোন এই কাৰ্বনটো প্ৰত্যেকটো কাৰ্বন চোৱা দুখন দুখন হাত প্ৰত্যেকটো কাৰ্বনেৰে কি হৈ আছে অলৰেডি কি হৈ আছে সিহঁতে অলৰেডি বন্ধনত আছে তো সিহঁতৰ অকল দুখন দুখন হাত ইহঁতৰ কি থাকিব শালি থাকিব তাৰমানে দুটা দুটা যুজ্যতা সিহঁতৰ শালি থাকিব তো শালিত আমি কি বঢ়াই দিম হাইড্ৰজেন বঢ়াই দিম হ'ব তো ইয়াক আমি শালিত আমি কি বঢ়াই দিম হাইড্ৰজেন বঢ়াই দিম তো ই কি হৈ গ'ল দেখিছানে ইটো পৰিপূৰ্ণ হৈ গ'ল অ'কে ইয়াৰ যদি তুমি ফৰ্মুলাটো লিখিব যোৱা হ'ব চি ছিক্স এইট টুৱেলভ ইয়াকে নামটো হ'ল চাইক্ল' হেকচেন হেকচেন কি হয় আমি অলপ দেৰিকৈ পঢ়ি আছোঁ অলপ দেৰিকৈ শিকি আছোঁ চাইক্ল' মানে চাইকেল এটা হয়নে ইয়াক আমি ক'ম চাইক্ল' হেকচেন ঠিক আছে ত' ইয়াকে আমি কওঁ চাইক্লিটিক ৰিং ষ্ট্ৰাকচাৰ এটা হৈছে দেখিছানে ই বলয় আকাৰ এটা ষ্ট্ৰাকচাৰ বনাইছে বলয় এটা বনাইছে হ'ব তো আৰু এটা বস্তু আছে তোমালোকে জানি থোৱা ইয়াৰে আৰু তাৰ যদি মই অলপ বেলেগ ধৰণে এইটো বস্তু কৰিব যাওঁ আৰু তাৰ যদি বেলেগ ধৰণে মই আৰম্ভ মানে ষ্ট্ৰাকচাৰ এটা আঁকিব যাওঁ কেনেকুৱা হ'ব চাবাচোন তোমালোকে যদি কাৰ্বনৰ মাজত যদি দুটা বন্ধনী দিয়া আৰু তাৰ পাছত এটা বন্ধনী আকৌ দুটা বন্ধ তাৰমানে এটাৰ পাছত এটা দুটা মানে তোমালোকে হেৰি এটাৰ পাছত এটা এটা বা দুটা বন্ধনী যদি লগাই দিয়া এবাৰ দুটা দিলা এবাৰ এটা এবাৰ দুটা আকৌ এটা দিলা হয়নে আকৌ দুটা দিলা আকৌ এটা দিলা এনেকুৱা যদি তোমালোকে কৰা তেতিয়াহ'লে কি হ'ব চোৱাচোন প্ৰত্যেকটো কাৰ্বনত কি হ'ব চোৱাচোন প্ৰত্যেকটো কাৰ্বনত কি হ'ব তোমালোকৰ কাৰ্বন তিনিখন হাতেৰে পূৰ্ণ হৈ আছে দেখিছানে তিনিটা বন্ধনী অলৰেডি পূৰ্ণ হৈ আছে যেনেকৈ এক দুই তিনি হয়নে তো তেতিয়াহ'লে তিনিওটা যদি বন্ধনী পূৰ্ণ হৈ আছে তেতিয়াহ'লে কি হ'ব প্ৰত্যেকটোৰ কাৰণে অকল এটা এটা হাইড্ৰজেনে বাকী থাকিব চোৱাচোন তোমালোকে গণিছ এই কাৰ্বনটোৰ কাৰণে এক দুই তিনি চাৰি এনেকৈ গোটেইকেইটাতে কি হৈ যাব এটা এটা হাইড্ৰজেন বাচি থাকিব তো গোটেইকেইটাতে যদি আমি হাইড্ৰজেন পুৰ কৰি দিওঁ এনেকৈ যদি হাইড্ৰজেন পুৰ কৰি দিওঁ এইবাৰ চোৱাচোন হাইড্ৰজেনৰ সংখ্যা কমি গ'ল দেখিছানে তো ইয়াৰ হ'ব ছি ছিক্স এইট ছিক্স অ'কে ইয়াৰে নাম আমি কি বুলি কওঁ বেঞ্জিন ইংলিছৰ নে ইংলিছ নেমটোৱে কোৱা যায় তাৰ নাম আমি কি বুলি কওঁ বেঞ্জিন বুজি পালা ত' ইয়াকে আমি ক'ম বেঞ্জিন হ'ব তো এই দুটা আমি বলয়াৰ গঠনিৰ এটা উদাহৰণ দুটা পঢ়িলোঁ ঠিক আছে চ' তোমালোকে এতিয়া আহা আমি এতিয়া আমি শিকো দুটা নতুন বস্তু সেই দুটা বস্তু হ'ল যে যি দুটা আমাৰ শৃংখল আছিল শৃংখল যিটো আমাৰ চেঞ্জ ষ্ট্ৰাকচাৰ আছিল চেঞ্জ ষ্ট্ৰাকচাৰৰ কিছুমান নামাকৰণৰ সৈতে আমি বস্তুটো শিকোঁ যে আমি চেইঞ্জ ষ্ট্ৰাকচাৰটো কেনেকৈ নামাকৰণ কৰিম হ'ব তো কেনেকৈ নামাকৰণ কৰা যায় ঠিক আছে অ'কে এতিয়া আমি চাওঁ যে কাৰ্বনৰ যিটো চেইন ষ্ট্ৰাকচাৰ যিটো শৃংখল আমি কেনেদৰে নামাকৰণ কৰিম হ'ব তো তোমালোকৰ এখন হৃদ দিয়াই আছে তুমি প্ৰথমতে চাও চ অ'কে এটা কথা মই ক'লোৱেই যে কি কাৰ্বন যিটো চেইন বনাব যিটো শৃংখল বনাব সি হয় এটা দুটা বা তিনিটা বা চাৰিটা এনেকৈ সিহঁতে কি কৰিব চেইন ষ্ট্ৰাকচাৰ বনাব যেনেকৈ তুমি চোৱা কাৰ্বনে বনাব পাৰে ধৰা এটা কাৰ্বনেৰেও চেইন বনাব পাৰে পাৰেনে নোৱাৰে বা দুটা কাৰ্বনেৰে চেইন বনাব পাৰে বা তিনিটা কাৰ্বনেৰেও চেইন বনাব পাৰে হ'ব চ' কাৰ্বনে এনেকৈ কি কৰাব পাৰে ত' শৃংখল বনাব পাৰে অ'কে এই যদি কাৰ্বনবিলাক যদি মই ইহঁতৰ চেইন ষ্ট্ৰাকচাৰটো যিটো চেইন বনাইছে এই চেইন ষ্ট্ৰাকচাৰটোত যদি মই হাইড্ৰজেনে ধৰি পোৰ পূৰণ কৰি দিওঁ পোৰ মানে পূৰ কৰি দিওঁ কমপ্লিট কৰি দিওঁ কি কি হ'ব তো কাৰ্বিত চাৰিটা হাত এনেকৈ চাৰিখন যদি চাৰিটা হাত কাৰ্বনৰ পূৰ কৰি দিওঁ তো ইয়াত আমি কি পাই যাম হাইড্ৰজেনবিলাক পাই যাম দেখিছানে তো এনেকৈ তোমালোকে যদি হাইড্ৰজেনবিলাক পূৰ কৰি দিয়া তো কাৰ্বনৰ এনেকৈ তোমালোকে যিটো শৃংখল এই শৃংখলটো পাই যাবা এই হাইড্ৰজেন পূৰ কৰি দিলে ইয়াৰ যিটো চেইন ষ্ট্ৰাকচাৰ চেঞ্জ ষ্ট্ৰাকচাৰটো পাই যাবা ঠিক আছে এতিয়া কি নামেৰে জানিম অ'কে প্ৰথমতে তোমালোকৰ পাঠ্যপুথি ছটা লৈ আছে ঠিক আছে এতিয়া এই যিটো কাৰ্বনৰ ফাৰ্ষ্ট য'ত কাৰ্বনৰ চোৱা ইয়াতে মই তোমালোকক লিখি দিছোঁ চোৱা যিটো কাৰ্বনৰ সংখ্যা ইয়াতে কাৰ্বনৰ সংখ্যা কিমান এক ওৱান ত' এটা থাকিলে তাক আমি কি বুলি ক'ম কাৰ্বনৰ মিথেন কি বুলি ক'ম মিথেন অ'কে আৰু যদি দুটা থাকে তেতিয়াহ'লে তাক আমি ক'ম ইথেন আমি কি বুলি কওঁ ইথেন আৰু তিনিটা থাকিলে তাক আমি ক'ম প্ৰপেন অ'কে এইকেইটা ইং ইংৰাজী নামৰ পৰা আহিছে দেই মই তোমালোক অলপ কেনেকৈ নামৰ পৰা আহিছে মই চাই কৈ দিছোঁ দেই চোৱাচোন এই নামটো ইংৰাজী নামৰ মই ভা ভাঙনি কৰি দিছোঁ তোমালোকে বুজি পাবা এনেকুৱা নহয় যে বুজি নাপাবা চাবা দেই যদি এটা কাৰ্বন থাকে তাক ইংৰাজী আমি কিহেৰে ষ্টাৰ্ট কৰোঁ মিথ শব্দটোৰে ষ্টাৰ্ট কৰোঁ বুজি পালা আৰু যদি দুটা থাকে তাক আমি ইথ শব্দটোৰে ষ্টাৰ্ট কৰোঁ মানে ইয়াৰ আৰম্ভ কৰোঁ কিহেৰা ইথ শব্দটোৰ আৰু তিনিটাও যদি কাৰ্বন থাকে তাক আমি কিহেৰে ষ্টাৰ্ট কৰিম প্ৰপ শব্দটোৰে অ'কে ঠিক আছে চ' এতিয়া চোৱাচোন এই যে শব্দকেইটাৰ পিছফালে যদি এইটো কি হয় আমি পঢ়িম আমি এলকেন এলকিন এলকাইন এইখিনি আমি গৈ আছোঁ তো পিছৰ ইয়াৰ ভিডিঅ'ৰ পিছৰ অংশখিনি ভালকৈ বুজি পাবাই তোমালোকে তো ইয়াৰে চোন এইটো আমাৰ এলকেন হয় এইখিনি আমাৰ এলকেন তোমাৰ শ্ৰেণী হয় এলকেন সমগনীয় শ্ৰেণী তাৰমানে হোমলগা ছিৰিজৰ এইটো এলকেন অ'কে ত' এলকেনৰ কাৰণে এলকেন যিটো শব্দ আছে মই তোমালোক দিছোঁ তোমালোকে মানে চাবা চ' যিটো এলকেন শব্দ আছে এলকেন এ এল কে এন ই ত' এই এলকেনৰ পৰা এ এন ই শব্দটো লগোৱা যায় এই এ এন ই শব্দটো ইয়াৰ পিছফালে লগাই দিলেই হ'ল বুজি পালা এ এন ই সেইকাৰণে নামটো হৈছে মিথেন চবতে তুমি এ এন ই এলকেইনৰ পৰা এলকেইনৰ পৰা তুমি এ এনি শব্দটো যেতিয়া ইয়াত আনি দিবা চবতে যেতিয়া আনি দিবা তাৰ নাম পাই যাবা তুমি ইংৰাজীত বুজি পালানে সেইকাৰণে মিথেনৰ পৰা মিথেন ইথেন আৰু প্ৰপেন তোমালোকে বুজি পালা এইটো অ'কে তো তুমি এলকেইন কাৰণে এলকেনৰ পৰা আনি দিম এইবাৰ তোমালোকে চোৱাচোন এইকেইটাৰে মই আকৌ বাকী তিনি হেৰিকেইটা আঁকি ল'লোঁ তোমালোকে এটা কাম কৰিবা তোমালোকে বস্তুখিনি লৈ ভিডিঅ'টো পজ কৰি বাকীখিনি কৰি ল'বা তো এতিয়া আমাৰ চোৱা চাৰি তিনিটা গ'ল এইবাৰ চাৰিটা কাৰ্বনত কি হৈছে চাওঁ চাৰিটা কাৰ্বন যেতিয়া চাৰিটা কাৰ্বনত তোমালোকে হাইড্ৰজেনখিনি ফুল কৰি ইয়াত তোমালোকে হাইড্ৰজেনখিনি পূৰাই ল'বা দেই এনেকৈ মই হাইড্ৰজেনখিনি আৰু পূৰাই দেখুৱাই দিছোঁ ইয়াত তোমালোকে হাইড্ৰজেনখিনি পূৰাই ল'বা ইয়াতে কি আছে চাৰিটা কাৰ্বন আছে চাৰিটা কাৰ্বনৰ কাৰণে তোমালোকে চোৱা আমি চাৰিটা কাৰ্বন থাকিলে আমি বিউট শব্দটো ইউজ কৰোঁ দেই বি ইউ টি আৰু এলকেইন কাৰণে তাৰ পাছফালে কি লগাই দিম এ এন ই বিউট মানে চাৰিটা কাৰ্বনৰ কাৰণে আহিছে আৰু এ এন ইটো আহিছে এলকেইন চিৰিজৰ কাৰণে চ' ইয়াৰ নামটো হৈ যাব বিউটেন অসমীয়া তাক সেইকাৰণে আমি কওঁ বিউটেন তো অসমীয়াৰ পৰা ভাঙনি কৰিলে তোমালোকে বুজি নাপাবা হয়নে নাই তো এইটো ইংলিছৰ পৰা ইংৰাজী শব্দটোৰ পৰা যেতিয়া ভাঙনি কৰিম আমি বুজি পাম তোমালোকে সেইকাৰণে মই বুজাই দিছোঁ ঠিক আছে আৰু চাৰিটাৰ পাছত পাঁচটা যদি কাৰ্বনৰ আমি কৰোঁ তোমালোকে যে এতিয়া শিকিয়ে গৈছে যে কি কৰিব লাগে তো তোমালোকে দিয়েই দিয়া মই আৰু দি নিদিওঁ হয়নে ত' পাঁচটা হ'লে আমি কি শব্দ ইউজ কৰোঁ পেণ্ট পেণ্ট শব্দটো দেই তাতে আমি কি লগাই দিওঁ এ এন ই ত' পেণ্ট মানে পাঁচটা এ এন ই শব্দটো আমি এলকেনৰ পৰা লগাই দিছোঁ তো সেইকাৰণে তাৰ নামটো হৈ যাব পেণ্টেন অ'কে সেইকাৰণে তাৰ নামটো আমাৰ পেণ্টেন বুলি কয় বুজি পালা ত' তোমালোকৰ আৰু পাঠ্যপুথিত আৰু এটা দিছে তোমালোকৰ চাৰ্টখনত যে ছটালৈ দিছে ছটালৈ অ'কে ত' আমি যদি ছটা কাৰ্বন তোমালোকে পূৰ কৰা এইবিলাক পূৰ কৰি দিয়া নেকি তো ছটা যদি কাৰ্বন আমি লৈ লওঁ তেতিয়াহ'লে ছটা কাৰ্বনক আমি এইচ ই এক্স হেক্স শব্দটো ইউজ কৰোঁ আৰু পিছফালে এ এন লগাই দিবা তো এইটো বুজিবা হেকচেন সেইকাৰণে অসমীয়াটো তাক আমি কি বুলি কৈ দিওঁ আমাক হেকচেন বুলি কৈ দিওঁ ঠিক আছে চ' তোমালোকে নামাকৰণখিনি বুজি পালা হ'ব তো এইখিনি তোমালোকৰ তোমালোকৰ যিটো চেঞ্জ ষ্ট্ৰাকচাৰ চেঞ্জ ষ্ট্ৰাকচাৰৰ নামাকৰণখিনি মই গাঁঠিত হেৰি কৰি দিলোঁ তোমালোকে চাৰ্টখনত চাই ল'বা গোটেইখিনি ষ্ট্ৰাকচাৰ আৰু গোটেইখিনি নামাকৰণ তোমালোকে মনত ৰাখিবা এনেকৈ ঠিক আছে ত' মনত ৰাখিবা যে এটা কাৰ্বন থাকিলে আমি ক'ম মিথেন দুটা কাৰ্বন থাকিলে আমি ক'ম ইথেন তিনিটা থাকিলে আমি ক'ম প্ৰপেন চাৰিটা কাৰ্বন থাকিলে আমি ক'ম বিউটেন পাঁচটা কাৰ্বন থাকিলে আমি ক'ম পাচ পেণ্টেইন আৰু ছটা কাৰ্বন থাকিলে আমি তাক ক'ম হেকচেন ত' ইমানেই সহজ বস্তুটো ইমান টান নহয় ঠিক আছে চ' তোমালোকে এনেকৈ মনত ৰাখিবা ঠিক আছে চ' ঠিক আছে ত' আজিৰ এই ভিডিঅ'টো মই এইখিনিতেই সামৰিছোঁ হা তোমালোকে যদি ভিডিঅ'টো ভাল পালা লাইক কৰি দিবা আৰু তোমালোকৰ বন্ধুবৰ্গৰ মাজত কি কৰি দিবা ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা ঠিক আছে আৰু কিবা যদি তোমালোকে বুজি পোৱা নাই কোনোবা এটা বস্তু বুজি পোৱা নাই তোমালোকে কমেণ্টত লিখিবা আমি কমেণ্টটো চাম চাই পেলাই তোমালোকৰ সেইখিনি আকৌ ক্লিয়াৰ কৰিব মই আমি চেষ্টা কৰিম ঠিক আছে